কবিতাৰ শিৰোনাম ভালপোৱা। এটি মিচিকিয়া হাঁহিটো ভালপোৱা লুকাই থাকে, উজলি থাকে ভালপোৱা দুনয়নৰ কৰুণ চাৱনীত। ভালপোৱাৰ কোনো অজুহাত নাই। নিৰাশাৰ বান্ধোনেৰে বান্ধ খোৱা মনক মই আছো বুলি কোৱা শব্দৰ পৰশেও ভালপোৱাৰেই ৰচনা কৰে। বন্ধুৰ সতে প্ৰাণ খুলি মৰা হাঁহিত ভালপোৱাই বিয়পি পৰে। দুখত সমভাগী হৈ চকুলো মচি কোৱা সঁহাৰিৰ মাতষাৰতো ভালপোৱাৰেই নদীব। কোনো কাৰণ নোহোৱাকৈ ফোনকল এটা কৰি কেনে আছা বুলি সোধাত ভালপোৱাৰে হৃদয় উপচি পৰে। সৰল মনৰ চিধা চিধি কথাটো সোণৰ জেউতি চৰা দি ভালপোৱাই জিলিকে। টান কথাবোৰ সহ্য কৰি থকা মৌন উঠত ভালপোৱাৰেই সুৰ সৃজন। ভালপোৱাৰ বাবেইতো ধৰণী ধুনীয়া, এই ভালপোৱা ৰহস্য, এই ভালপোৱা